Welcome friends, welcome to Anjali tutorial. আজি আমি ডিসকাস কৰিম quadratic equation দ্বিঘাত সমীকৰণৰ lecture number 3 আৰু এই lectureটোত আমি problems and solutions কৰিম. Okay? So আগৰ দুটা part already মই আপলোড কৰিছো quadratic equationৰ তাতে আমি basic concept বিলাকো আমি কৰিলো আৰু তাৰ পিছত আমি problem কৰিলো যেটো exercise 4.1 আছিলে তাৰ গুটেখিনি problem আমি কৰিছিলো. তো আজি আমি ক্লাছটোত কি ডিসকাস কৰিম তো আজি আমি ক্লাছটোত ডিসকাস কৰিম ইয়াৰ পাৰ্ট 3 তাৰ পিছৰ যিখিনি এক্সাৰসাইজ আছে সো যিখিনি আমাৰ প্ৰবলেমছ আছে সেই প্ৰবলেমছখিনি আজি আমি ডিসকাস কৰিম ওকে তো তেতিয়া হলে তোমালোকে সবে এই ভিডিওটো চাওতে নিজৰ বুকখন লৈ লবা আৰু যিটো বহি আছে বা ম্যাথছ কৰা কপি থাকে ন সবৰে তো সেই ম্যাথছ প্ৰেক্টিস কৰা কপি এখন লৈ লবা ঠিক আছে আৰু মই 1 বাই 1 গুটেকেটা প্ৰবলেম ডিসকাস কৰিম ঠিক আছে একদম ধুনিয়াকে এক্সপ্লেইন কৰিম ভিডিওটো আৰম্ভণিৰ পৰা একদম শেষলৈকে চাবা ওকে কোনো যাতে কনফিউজন থাকি না যায় গতিকে মই যিমান পাৰো হিমান উজুকৈ আৰু হিমান ধুনিয়াকৈ বুজাবৰ কাৰণে চেষ্টা কৰিম তোমালোকে ধুনিয়াকৈ কপিখন আগত লৈ লবা ঠিক আছে এফালৰ পৰা আৰম্ভণিৰ পৰা ষ্টাৰ্টিংৰ পৰা ভিডিওটো চাবা ওকে তাৰ পিছত নিজে নিজে ভিডিওটো চাই চাই তোমালোকে বুজি যাবা আৰু নিজে প্ৰেক্টিস কৰিবা সো আৰামত তোমালোকৰ সব ক্লিয়াৰ হৈ যাব আৰু এই কোৱাড্ৰেটিক ইকুৱেশ্যনৰ পৰা ইমান টান কুৱেশ্যন একো নাহে একদম ইজি তো যিকিটা মাৰ্কস আহে তো সেই মাৰ্কস কিটা আমি ইজিলি স্কোৰ কৰিব পাৰিম ওকে খালি অলপমান আমাৰ কনসেপ্ট বিলাক ক্লিয়াৰ হৈ থাকিলে আমি আৰামসে আমাৰ সব কুৱেশ্যন যিয়ে কুৱেশ্যন নিদিয়ক এইটো চেপ্টাৰৰ পৰা সব ক্লিয়াৰ হৈ যাব ওকে তো সেই কাৰণে কি কৰিবা ধুনিয়াকে আৰম্ভণিৰ পৰা ভিডিওটো চোৱা আৰু মোৰ গ্যাৰান্টি আছে তোমালোকে আৰামত সব বুজি পাই যাবা ওকে সো ঠিক আছে তেতিয়া হলে আমি কি কৰো দেৰি নকৰো আৰু ক্লাছটো আৰম্ভ কৰো ওকে ঠিক আছে এতিয়া ফাৰ্স্ট কি হ'ব আচ্ছা আগৰটো ভিডিওত মই যেতিয়া 4.1 ৰ এক্সাৰসাইজ কেটা কৰাইছিলো তেতিয়া এই প্ৰবলেমটো যেটো স্ক্ৰিনত দেখা পাইছা এই প্ৰবলেমটোত মই এটা সৰু মিস্টেক কৰিছিলো ওকে সো এই মিস্টেকটো মোৰ হৈ গৈছিলে কাৰণ জানাই মানুহ মাত্ৰে ভুল হয় ওকে সো মোৰ ভুল হৈ গৈছিলে সো সেই ভুলটো আজি মই শুদ্ধকে কৰি দিম ঠিক আছে তো আগৰ ভিডিওত যেটো কৰাইছিলো এই প্ৰবলেমটো সেম প্ৰবলেম তো এটো মোৰ অলপ ভুল হৈছিলে ওকে সো আজি সেই কাৰণে কি কৰিম এই প্ৰবলেমটো আমি শুদ্ধকে কৰিম মই কোড ভুল কৰিছিলো মই কৈ দিম এটা সৰু সিলি মিস্টেক মই কৰিছিলো যেটো কাৰণে ম্যাথছটো ভুল হৈছিলে তো আজি এই ভিডিওটোত মই এটো কাৰেক্টকে কৰি দিম ঠিক আছে তোমালোকে এইটো ফলো কৰিবা ওকে ঠিক আছে তেতিয়া হলে মই এতিয়া আমাৰ আজি কোৱেশ্চনটো আৰম্ভ কৰো তো ফাৰ্স্ট কোৱেশ্চন আমাক দিছে যে A train travels a distance of 480 km at a uniform speed. কি কৈছে এখন ট্ৰেইনে 480 km দূৰত্ব এটা নিৰ্দিষ্ট গতিবেগত অতিক্ৰম কৰে ঠিক আছে তো কি হল এখন ট্ৰেইন আছে আৰু ট্ৰেইনখনে কিমান দূৰত্ব অতিক্ৰম কৰে 480 km ডিসটেন্স হি কভাৰ কৰে আৰু কেনেকৈ কভাৰ কৰে এটা ইউনিফৰ্ম স্পীডত কভাৰ কৰে ওকে সো মই ধৰি ললো মোৰ দুখন সিটি আছিলে ঠিক আছে এখন সিটিৰ নাম হৈ গল A আৰু এখন সিটিৰ নাম হৈ গল B এতিয়া এখন ট্ৰেইনে A সিটিৰ পৰা B সিটি লৈ গৈ আছে ওকে A পইণ্টৰ পৰা মানে B লৈ গৈ আছে A সিটিৰ পৰা B লৈ গৈ আছে আৰু A সিটি আৰু B সিটিৰ মাজৰ ডিসটেন্সটো কিমান 480 কিলোমিটাৰ ঠিক আছে 480 কিলোমিটাৰ ঠিক আছে এইখিনিলৈকে আৰু কি হয় ট্ৰেইনখন এটা কনস্ট্যান্ট স্পীড এটা নিৰ্দিষ্ট গতিবেগত গৈ আছে ঠিক আছে মই ধৰি ললো ট্ৰেইনখন কিমান গতিবেগত গৈছে নাজানো গতিকে মই ধৰি ললো যে ট্ৰেইনখন x কিলোমিটাৰ পাৰ আৱাৰ স্পীডত A সিটিৰ পৰা B সিটি লৈ গৈ আছে আৰু ডিসটেন্সটো কিমান A আৰু B ৰ 480 কিলোমিটাৰ ওকে এইখিনিলৈকে ঠিকে আছে ঠিক আছে এতিয়া আমাৰ নেক্সট কথাটো হল আমি সবেই জানো কি ডিসটেন্স d ইকুৱেল টু স্পীড ইনটু টাইম এটো আমি সবেই পঢ়ি আহিছো আগৰে পৰা সৰুৰে পৰা যে ডিসটেন্স দূৰত্ব ইকুৱেল টু বেগ পূৰণ সময় এটো আমি জানো ঠিক আছে ডিসটেন্স ইকুৱেল টু স্পীড ইনটু টাইম ঠিক আছে এতিয়া এই ডিসটেন্সটো আমি কিমান জানো 480 কিলোমিটাৰ ঠিক আছে মই d ঠাইত কি লিখিম 480 ওকে ঠিক আছে স্পীড মোৰ কিমান
x km/h ট্ৰেইনখন x km/hত গৈ আছে আৰু টাইম ধৰি ললোঁ মই কি লাগে টাইম t টাইম লাগে ঠিক আছে t আৱাৰ্ছ লাগে মানে মোক a চিটিৰ পৰা b চিটিলৈ যাবলৈ ট্ৰেইনখনক যদিহে ট্ৰেইনখনে x km/hত গৈ থাকে সো a চিটিৰ পৰা b চিটিলৈ যাওঁতে ট্ৰেইনখনক t আৱাৰ্ছ সময় লাগে সো ইয়াৰ পৰা মই t কি পাম t কি পাম 480/x ঠিক আছে t ৰ ভ্যালুটো মই কিমান পাম 480/x এইখিনিলৈকে ঠিকে আছে ঠিক আছে এতিয়া মই নেক্সট আমাক কুৱেশ্যনটোত কি কৈছে চাওঁ নেক্সট কুৱেশ্যনটোত কি কৈছে ইফ দ্য স্পীড হ্যাড বিন 8 km/h লেছ আচ্ছা ট্ৰেইনখন x km/hত গৈ আছিলে যদি ট্ৰেইনখনৰ গতিবেগটো 8 km/h লেছ হয় যদি 8 km প্ৰতি ঘণ্টা ট্ৰেইনখনৰ স্পীডটো কমি যায় আগতে গৈ আছিলে x km/hত এতিয়া যায় x - 8 km/h তো 8 km/h স্পীডটো ট্ৰেইনখনৰ যদি কমি যায় ঠিক আছে যদি কমি যায় then it would have taken 3 hours more to cover the same distance যদি ট্ৰেইনখনৰ স্পীড 8 km/h কমি যায় তেতিয়াহ'লে ট্ৰেইনখনত সেই a চিটিৰ পৰা b চিটিলৈ যাওঁতে আগতে t আৱাৰ সময় লাগিছিলে এতিয়া কিমান লাগিব তাতকৈ 3 ঘণ্টা বেছি সময় লাগিব আগতে t আৱাৰ্ছ লাগিছিলে সো এতিয়া কিমান লাগিব t + 3 আৱাৰ্ছ লাগিব কিন্তু a আৰু b চিটিৰ যেটো ডিসটেন্সটো চেঞ্জ হ'ব জানো নহয় কাৰণ ডিসটেন্স কেতিয়াও চেঞ্জ নহয় চিটি কেখন কোবালে গুছি যাব নেকি নাযায় চিটি কেখনটো যতে থাকিব ততে থাকিব তো ডিসটেন্সটো আমাৰ সেম থাকিব ঠিক আছে a 480 আমি এইটো এক্সপ্ৰেছন পাম সেম মই d = st ডিসটেন্স = স্পীড ইনটু টাইম যেটো আমাৰ ফৰ্মুলা আছে সো সেই ফৰ্মুলাটো ইয়াত এপ্লাই কৰিছো ওকে এইখিনি বুজি পালা এতিয়া হৈ গল আমি কি কৰিম 480 এই 480 টো মই কি পাইছিলো 480 ঠাইত মই কি লিখিব পাৰিম x * t লিখিব পাৰিম কাৰণ মই ফাৰ্স্ট কি পাইছিলো যে 480 = xt এটো মই পাইছিলো ঠিক আছে সো এটো 480 এটো দেইছা না 480 = xt ইয়াত লিখা আছে সো এই 480 ঠাইত মই কি পাতিম xt পাতিম তো তোমালোকে বহুতে ভাবিব পাৰা যে xt টো কোৰ পৰা আহিলে এটো চোৱা ইয়াৰ পৰা পাতিছো ঠিক আছে বুজি পালা সো একো কনফিউজন যাতে না থাকে ওকে একো কনফিউজন যাতে না থাকে ঠিক আছে এতিয়া xt পাতিলো এতিয়া মই সেম রাইট হ্যান্ড সাইডে মাল্টিপ্লাই কৰিম সো x * t কি হ'ব xt x * 3 কি হ'ব +3x মাইনাস কি হ'ব 8t আৰু -24 এইখিনিলৈকে ঠিক আছে সবেই বুজি পাইছা সিম্পল মাল্টিপ্লিকেশন কৰিছো এটা নেক্সট কি কৰিলো এই xt ক্যান্সেল যাব ঠিক আছে মোৰ আলটিমেটলি কি থাকিলে 3x - 8t - 24 = 0 এই এক্সপ্ৰেছনটো পাই গলো ওকে এতিয়া এই মোক x লাগে তাৰ পিছত মোক কি কৈছে আমি ট্ৰেইনখনৰ গতিবেগ উলিয়াব লাগে আমি কি কৰিব লাগে ট্ৰেইনখনৰ স্পীড উলিয়াব লাগে মানে ট্ৰেইনখন কিমানতনো গৈ আছে সো ট্ৰেইনখনৰ স্পীড মই x km/h ধৰি লৈছিলো গতিকে মোক কিহৰ ভ্যালু উলাব লাগে x ৰ ভ্যালু উলাব লাগে আচ্ছা এই যেটো ইকুৱেশ্যন আছে এই ইকুৱেশ্যনটোত মোক t এ খেলিমেলি কৰি আছে কাৰণ মোক লাগে ভ্যালু x ৰ গতিকে মই ইকুৱেশ্যনটো কিহত পাব লাগিব x ত পাব লাগিব কিন্তু মোৰ ইয়াতে t এটা সোমাই আছে যেটো -8t t এটা সোমাই আছে তেতিয়া কি কৰিম এই t মানে আমি কি পাইছিলো t মানে পাইছিলো আমি 480/x এটো দেইছানে 480/x পাইছিলো সো হেতু মই ইয়াত পুট কৰি দিম সো কি হ'ব 3x - 8 t মানে মই কি পুট কৰি দিম 480/x সো t মানে মই কি পুট কৰি দিম 480/x - 24 = 0 ঠিক আছে এতিয়া কি হল মই দুইফালে x এৰে মাল্টিপ্লাই কৰি দিম কাৰণ কি মোৰ 1/x এটা আছে সো মই সেই কাৰণে কি কৰিম দুইফালে x এৰে মাল্টিপ্লাই কৰি দিম সো দুইফালে x এৰে মাল্টিপ্লাই কৰিলে মোৰ যেটো এই তলৰ x টো আছে 8 ৰ লগত যেটো 480/x মাল্টিপ্লাই হৈ আছে সেই x টো কি হৈ যাব নাইকিয়া হৈ যাব ঠিক আছে তেতিয়া কি হ'ব মোৰ দুইফালে যদি মই x এৰে মাল্টিপ্লাই কৰি দিও তেতিয়া হলে কি হ'ব 3x² কাৰণ 3x * x কি হৈ যাব 3x² হৈ যাব -8 * 480/x * x so x cancel যাব থাকিব কি 8 *
480 so 8 multiplied by 480 কৰিলে মই কিমান পাম 8 0s are 0 8 8s are 64 6 balance 8 4s are 32 32 plus 6 কিমান হ'ব 38 আৰু মাইনাস কি আহিব 24 into x equal to 0 so মই যোৱাবাৰ কোড ভুল কৰিছিলো জানেনে যোৱাবাৰ যে মই কৈছিলো ভুল হৈছিলে মোৰ তো কোড ভুল কৰিছিলো এই যেটো 24 লগত x টো মই মাল্টিপ্লাই নকৰা নাছিলো ঠিক আছে সো মই ভুল হেতুতে কৰিছিলো এতিয়া আমি দেখিম যে আমি 3 এটা কমন লব পাৰিম প্ৰত্যেকটো টাৰ্মতে 3 এটা কমন আছে ঠিক আছে সো 38402 3 এটা কমন আহিব 24 তো 3 এটা কমন আহিব আৰু 3x স্কয়াৰ তো 3 এটা কমন আহিব যদি মই 3 এটা কমন লৈ লওঁ তেতিয়া হলে মোৰ এক্সপ্ৰেছনটো কেনেকুৱা হৈ যাব x স্কয়াৰ minus 1 3 1 जा 3 3 2 जा 6 8 over 6 equal to 24 3 8 जा 24 minus 8x equal to 0 तो मोर एक्सप्रेशन तो केनेকুৱা আহিব x square minus 8x minus 1280 equal to 0 so x square minus 8x minus 1280 equal to 0 তো আমাক অকল এক্সপ্ৰেছনটো ওলাব কৈছিলে ঠিক আছে আগৰ যেটো আমাৰ এক্সাৰসাইজ আছিল তাতে অকল এক্সপ্ৰেছনটো ওলাব কৈছে যদি আমি এই কোৱাড্ৰেটিক ইকুৱেচনটো যেটো x স্কয়াৰ minus 8x minus 1280 equal to 0 যেটো দ্বিঘাত সমীকৰণ পালোগে যেটো কোৱাড্ৰেটিক ইকুৱেচন পালোগে সো সেই ইকুৱেচনটো যদি আমি সলভ কৰি দিও তাতে আমাৰ x ৰ ভ্যালু ওলাই যাব আৰু x ৰ ভ্যালুৱে হৈ গল কি ট্ৰেইনখনৰ স্পিড তো এইখিনি লাগে ক্লিয়াৰ আছে ঠিক আছে একদম ইজি আছিলে মই সিলি মিস্টেকটো কোড কৰিছিলো মই এই x টো 24 ৰ x টো মাল্টিপ্লাই কৰা নাছিলো সো সেইকাৰণে আনসাৰটো ভুল আহিছে ঠিক আছে এটা কাৰেক্ট কৰি লবা ওকে ফাইন সো তেতিয়া হলে এটো আছিল আমাৰ আগৰ যেটো মই ভুল হৈ গৈছিলে সিলি মিস্টেক হৈ গৈছিলে এটো এটো কাৰেক্ট কৰি দিলো ঠিক আছে সো একচুয়াল কাৰেক্ট আনসাৰটো হ'ব এটো হে এতিয়া আমি আজিৰ যিখিনি প্ৰবলেম আছে আজি আমাৰ এক্সাৰসাইজৰ যিখিনি প্ৰবলেম আছে সো সেই প্ৰবলেমখিনি আজি আমি আৰম্ভ কৰিম এতিয়া ওকে সো এইখিনিলৈকে সব ক্লিয়াৰ ফাইন তেতিয়া হলে আমি এতিয়া আমাৰ নেক্সট যেটো প্ৰবলেম আছে 4.2 এক্সাৰসাইজ আছে সো সেই এক্সাৰসাইজটোৰ প্ৰবলেমছ কিনি ফালে আমি আগবাঢ়ো ওকে ওকে ঠিক আছে আচ্ছা এতিয়া কোৱেশ্চনটো আছে আমাৰ স্ক্ৰিনত কি আছে যে এটা আমাক ইকুৱেচন দিয়া আছে কি ইকুৱেচন দিয়া আছে কোৱাড্ৰেটিক ইকুৱেচন বা দ্বিঘাত সমীকৰণটা দিয়া আছে আৰু কি কৈছে যে x স্কয়াৰ minus 3x minus 10 equal to 0 এটো এটা কোৱাড্ৰেটিক ইকুৱেচন দিয়া আছে ফাইন্ড দ্য ৰুটস অফ দিস ইকুৱেচন বাই ফেক্টৰাইজেচন উৎপাদকীকৰণ পদ্ধতিৰে সমাধান কৰা এতিয়া আমি ক্লাস 8 ৰ পৰা পঢ়ি আছো ফেক্টৰাইজেচন মেথড এটো আমি জানোই আমি 9 তো পঢ়িছো 8 তো পঢ়িছো যে এনেকুৱা তেতিয়া আমি এইবোৰ দ্বিঘাত সমীকৰণ বুলি পঢ়া নাছিলো ঠিক আছে তেতিয়া আমি পলিনোমিয়াল বুলি পঢ়িছিলো ঠিক আছে তাতে টাৰ্ম বিলা পাইছিলাও তোমালোকে দ্বিঘাত দ্বিপদ নহয় দ্বিঘাত বহুপদ এইবিলাক পাইছিলা ঠিক আছে ইয়াতো ইয়াৰ আগৰ চেপ্টাৰটো পলিনোমিয়াল চেপ্টাৰটো এটো কনসেপ্ট দিয়া হৈছে তো তেতিয়া আমি ফেক্টৰাইজেচন পঢ়িছিলো ক্লাস 8 ৰ পৰা পঢ়ি আছো আমি ঠিক আছে ফেক্টৰাইজেচনত আমি কি কৰো এনেকুৱা যেতিয়া আমি ফেক্টৰাইজ কৰিব লাগে ফেক্টৰ কৰিব লাগে তেতিয়া হলে আমি কি কৰো মিডল টাৰ্মটো স্প্লিট কৰো আমাৰ যেটো মাজৰ টাৰ্মটো থাকে ঠিক আছে মাজৰ টাৰ্মটো থাকে হেতু আমি কি কৰি দিও স্প্লিট কৰো মানে ভাঙি দিও ঠিক আছে সো হে ফেক্টৰাইজেচন মেথড দি আমি আমাক কি কৈছে এই কোৱাড্ৰেটিক ইকুৱেচনটোৰ সলিউশনটো আমাক উলিয়াব কৈছে এটা আমি প্ৰসিড কৰো ওকে সো আমাক কোৱেচনটোত কি দিয়া আছে x স্কয়াৰ minus 3x minus 10 equal to 0 তো আমাক দিয়া আছে যে x স্কয়াৰ minus 3x minus 10 equal to 0 ওকে এটো হৈ গল আমাৰ গিভেন কোৱাড্ৰেটিক ইকুৱেচন এতিয়া কথাটো হল ইয়াৰ মিডল টাৰ্ম কোনটো ইয়াৰে মিডল টাৰ্ম কোনটো মিডল টাৰ্ম হৈ গল আমাৰ কোনটো মিডল টাৰ্ম হৈ গল আমাৰ a3 minus 3x টো ওকে এটা মিডল টাৰ্মটো কেনেকৈ আমি স্প্লিট কৰিম কেনেকৈ ভাঙিম সো আমি এনেকুৱাকে ভাঙিব লাগিব যাতে এই যি দুটা ফাৰ্স্ট টাৰ্মটো আমাৰ কি আছে x স্কয়াৰ আৰু থাৰ্ড টাৰ্মটো কি আছে -10 সো এই দুইটা -10 আৰু x স্কয়াৰ এই দুইটা যদি মই মাল্টিপ্লাই কৰো তেতিয়া হলে মই কি পাম -10x স্কয়াৰ পাম ঠিক আছে যদি মই -10 আৰু x স্কয়াৰ মাল্টিপ্লাই কৰো -10x স্কয়াৰ পাম তো মই মিডল টাৰ্মটো এনেকুৱাকে ভাঙিব লাগিব যাতে মই মাল্টিপ্লাই কৰিলে -10x স্কয়াৰ পাও আৰু প্লাস বা মাইনাস কৰিলে মই কি পাব লাগিব -3x পাব লাগিব
সো এনেকুৱা দুটা সংখ্যা ভাবিব লাগিব আমি এনেকুৱা দুটা সংখ্যা ভাবিব লাগিব যে সেই দুটা সংখ্যা আমি প্লাস বা মাইনাস কৰিলে -3 পাওঁ আৰু মাল্টিপ্লাই যদি পূৰণ কৰোঁ তেতিয়াহ'লে আমি কি পাব লাগিব 10 পাব লাগিব তো এনেকুৱা কি নাম্বাৰ আছে ঠিক আছে এনেকুৱা কি নাম্বাৰ আছে আমি যে এনেকুৱা পাম সো আমি সবেই জানো 5 2 গুণ কিমান 10 আৰু 5 পৰা 2 গ'লে কিমান থাকে 3 গতিকে মোৰ নাম্বাৰ দুটা কি হ'ব 5 আৰু 2 হ'বনে কাৰণ 5 2 যা কিমান 5 2 যা 10 আৰু 5 পৰা 2 গ'লে কিমান থাকে 3 সো মোৰ নাম্বাৰ কিটা কি হ'ব 5 আৰু 2 ঠিক আছে সো এটো আমি কেনেকৈ এটা ভাঙিম x স্কয়াৰ আছে এটা সোৱা 3x ৰ আগত কি আছে মাইনাস সাইন আছে গতিকে মই কি কৰিব লাগিব যেটো মোৰ ডাঙৰ সংখ্যাটোৰ আগত মই মাইনাস চিন বহাব লাগিব মানে 5x প্লাস 2x বহাব লাগিব তেতিয়া মই কি পাম -5x + 2x - 3x পাম আৰু -5x * 2x কৰিলে কিমান পাম 10x স্কয়াৰ পাম ঠিক আছে -10x স্কয়াৰ পাম সো -10 = 0 ঠিক আছে এতিয়া আমি কি কৰিম ফাৰ্স্ট দুটা যেটো টার্ম আছে ফাৰ্স্ট দুটা টার্ম আছে দেখিছা ন x স্কয়াৰ আৰু -5x এই টার্ম দুটাৰ পৰা মই কি কমন ল'ব পাৰিম এই টার্ম দুটাৰ পৰা মই কমন ল'ব পাৰিম x কমন ল'ব পাৰিম তেতিয়া হলে মই কি থাকিব x - 5 আৰু লাষ্ট যি দুটা টার্ম আছে 2x - 10 সো হিহত দুটাৰ পৰা মই কি কমন ল'ব পাৰিম যি দুটা মোৰ লাষ্ট টার্ম দুটা আছে এই টার্ম দুটাৰ পৰা মই কি কমন ল'ব পাৰিম এই টার্ম দুটাৰ পৰা মই কমন ল'ব পাৰিম 2 তেতিয়া হলে কি আহিব x - 5 = 0 এতিয়া এই দুইটা টার্ম আছে ফার্স্ট টার্মটো আছে x * x - 5 আৰু সেকেন্ড টার্মটো আছে +2 * x - 5 এই দুইটাতে x - 5 টো কমন আছে সো x - 5 টো যদি মই কমন লৈ লওঁ তেতিয়া হলে মোৰ কি হ'ব ফার্স্টটোত থাকিব x আৰু দ্বিতীয়টোত থাকিব 2 = 0 সো আমাৰ ফ্যাক্টৰাইজ হৈ গ'ল দুটা ফ্যাক্টৰ পালো এটা ফ্যাক্টৰ কি হৈ গ'ল মোৰ x - 5 আৰু এটা ফ্যাক্টৰ হৈ গ'ল x + 2 তো ফ্যাক্টৰ কিটা কি হয় ফ্যাক্টৰ কিটা ইকুৱেল টু 0 হয় জিৰোছ অফ দা ইকুৱেশ্যন হয় তেতিয়াহ'লে মই ইয়াৰ পৰা কি পাম ইয়াৰ পৰা মই পাম যে x - 5 = 0 or x + 2 = 0 ঠিক আছে সো ইয়াৰ পৰা কি পাম x = 5 আৰু ইয়াৰ পৰা a টোৰ পৰা কি পাম x = -2 ঠিক আছে সো এই দুটাই হৈ গ'ল এই যেটো আমাক গিভেন প্ৰবলেম দিয়া আছিল এই গিভেন প্ৰবলেমটোৰ কি সলিউশন x ৰ দুটা ভ্যালু পাম কাৰণ কেলে কোয়াড্ৰেটিক ইকুৱেশ্যন দ্বিঘাত সমীকৰণৰ মূল কেইটা থাকে দুটা থাকে সো আমি দুটা মূল পাই গলো এটা মূল হৈ গ'ল 5 আৰু এটা মূল হৈ গ'ল -2 ঠিক আছে এটা সলিউশন আমাৰ কি পালো এটা সলিউশন পালো 5 আৰু এটা পালো -2 সো এইটোৱে আছিল এই কুৱেশ্যনটোৰ আনসাৰ আৰু এই যেটো মেথড দি আমি প্ৰবলেমটো কৰিলো এই মেথডটোক কয় মেথড অফ ফ্যাক্টৰাইজেশ্যন বা উৎপাদকীকৰণ পদ্ধতি যদি তোমাৰ পৰীক্ষাত আহে এনেকুৱা কুৱেশ্যন যে উৎপাদকীকৰণ পদ্ধতিৰে সমাধান কৰা যদিহে উৎপাদকীকৰণ পদ্ধতিৰে সমাধান কৰা বুলি উল্লেখ থাকে তেতিয়া আমি এটোৱে কৰিব লাগিব এনেকৈ কৰিব লাগিব আৰু যদি কুৱেশ্যন পেপাৰত মেনশন নাথাকে যে কি পদ্ধতিৰে আমি কৰিব লাগিব বা কি মেথড লগাই আমি কুৱেশ্যনটো সলভ কৰিব লাগিব তেতিয়া আমাৰ যি মন যায় সেই মেথডটি কৰিলে হ'ল বাট আনসাৰ শুড বি কাৰেক্ট আমি ডাইৰেক্ট কোয়াড্ৰেটিক ফৰ্মুলা পঢ়ি আহিছো কোয়াড্ৰেটিক ফৰ্মুলা লগাই আমি কৰিব পাৰিম নো প্ৰবলেম ওকে সো ঠিক আছে এটো বুজি পালা ক্লিয়াৰ তেতিয়াহলে আমি আমাৰ নেক্সট যেটো কুৱেশ্যন নেক্সট কুৱেশ্যনত আগবাঢ়ো ওকে সো নেক্সট কুৱেশ্যন আছে এটো ঠিক আছে আমাৰ নেক্সট কুৱেশ্যন আছে এটো আমাৰ হৈ গ'ল সো নেক্সট কুৱেশ্যন আছে এটো সেম প্ৰবলেম উৎপাদকীকৰণ পদ্ধতিৰে সমাধান কৰিব লাগে এটা কোয়াড্ৰেটিক ইকুৱেশ্যন সো ইকুৱেশ্যনটো ফাৰ্স্ট লিখি লওঁ 2x স্কয়াৰ + x - 6 সো 2x স্কয়াৰ + x - 6 = 0 এটো হৈ গ'ল আমাৰ কোয়াড্ৰেটিক ইকুৱেশ্যন এতিয়া আমি এটোক সেম মিডল টার্ম স্প্লিট কৰিম সো আমাক মাল্টিপ্লাই কৰিলে কি ওলাব লাগে 6 2 যা কি ওলাব লাগে 6 2 যা 12 আৰু প্লাস মাইনাস কৰি ওলাব লাগে 1 সো এনেকুৱা কি নাম্বাৰ আছে সো আমি জানো যে নাম্বাৰ কিটা কি হ'ব 4 আৰু 3 হ'ব কাৰণ কেলে 4 ৰ পৰা 3 গলে 1 থাকে আৰু 4 3 যা কি হয় 12 হয় সো এটো কৰি চাও এইটা হ'ব সো 2x স্কয়াৰ প্লাস আছে সো প্লাস কি হ'ব প্লাস 4x - 3x -6 = 0 তো ফার্স্ট দুটা টার্মৰ পৰা মই কি কমন ল'ব পাৰিম 2x কমন ল'ব পাৰিম ইয়াত কি থাকিব x + 2 ঠিক আছে
আৰু সেকেন্ড টাৰ্মটোৰ পৰা মই -3 কমন ল'ব পাৰিম তো ইয়াৰে কি থাকিব x + 2 ইকুৱেল টু 0 তো দুইটা টাৰ্মৰ পৰা x + 2 টো কমন আহিব সো x + 2 multiplied by twice x minus 3 equal to 0 তো এই দুটাৰ পৰা মই কি পাম x + 2 equal to 0 or twice x minus 3 equal to 0 কাৰণ এই দুটা ফ্যাক্টৰৰ মাল্টিপ্লিকেশন যদি 0 হ'বলে হয় সো আইদাৰ x + 2 0 হ'ব লাগিব নহলে twice x minus 3 0 হ'ব লাগিব যদি x + 2 0 হয় তেতিয়া হলে x equal to কি হ'ব -2 আৰু যদি twice x minus 3 equal to 0 হয় তেতিয়া হলে x equal to কি ওলাব 3/2 সো এই দুটাই হৈ গল এই ইকুৱেশনটোৰ সলিউশন এটা সলিউশন হৈ গল কি -2 এটা হৈ গল আমাৰ 3/2 সো দুটাই সলিউশন থাকিব কোৱাড্ৰেটিক ইকুৱেশন হয় সো এইখিনি কাহানি খতম একেবাৰে ইজি ইকুৱেশন এবিলা সো এনেকুৱা যদি ইকুৱেশন আহে তো কি হ'ব পৰীক্ষাত মন মে লাড্ডু ফুটা ঠিক আছে তো এইখিনি একেবাৰে ইজি ইকুৱেশন এবিলা কুৱেশন আমি ধৰাধৰ মাৰ্কস স্কোৰ কৰিব পাৰিম ওকে এবিলাক যাতে ভুল নহয় তোমালোকৰ ঠিক আছে হেতু ইকুৱেশনটো এটো কুৱেশন বুজি পালা তেতিয়া হলে আমি আমাৰ নেক্সট কুৱেশনটোত আগবাঢ়ো সো নেক্সট কুৱেশন আছে সেম প্ৰবলেম ঠিক আছে তো আমাৰ কোৱাড্ৰেটিক ইকুৱেশনটো কি দিয়া আছে √2x² + 7x + 5√2 তো ইকুৱেশনটো কি দিয়া আছে √2x² + 7x + 5√2 equal to 0 এইটো আমাৰ কুৱেশনটো আছে ঠিক আছে √2x² + 7x + 5√2 equal to 0 এতিয়া সেম আমি উৎপাদকীকৰণ পদ্ধতিৰে এটো সমাধান কৰিব লাগে ওকে এটা কথাটো হল এটা এই আমি ফাৰ্স্ট আৰু থাৰ্ড টাৰ্মটো মাল্টিপ্লাই কৰিলে কি পাম 5√2 আৰু √2 মাল্টিপ্লাই কৰিলে কি পাম √2 আৰু √2 মাল্টিপ্লাই কৰিলে কি হয় 2 আৰু 5 * 2 হলে কি হৈ যাব মোৰ 10 মানে মই মাল্টিপ্লাই কৰিলে কি পাব লাগে 10 পাব লাগে আৰু প্লাস মাইনাস কৰিলে মই 7 পাব লাগে সো এনেকুৱা কি নাম্বাৰ আছে যেটো মাল্টিপ্লাই কৰিলে 7 ওলাব সৰি প্লাস মাইনাস কৰিলে 7 ওলাব আৰু মাল্টিপ্লাই কৰিলে 10 ওলাব ঠিক আছে সো মই যদি 5 আৰু 2 টো লওঁ 5 আৰু 2 নাম্বাৰ দুটা লওঁ তেতিয়া হলে কি হ'ব 5 + 2 কৰিলে মই কিমান পাম 7 পাম আৰু 5 multiplied by 2 কৰিলে মই কি পাম 10 পাম ঠিক আছে সো মই প্লাস মাইনাস কৰিলে 7 পাব লাগিব আৰু মাল্টিপ্লিকেশন কৰিলে 10 পাব লাগিব সো মোৰ নাম্বাৰ গিটা হৈ যাব 5 আৰু 2 এতিয়া মই কি কৰিম নেক্সট √2x² + 7x টো মই কেনেকৈ লিখিব পাৰিম twice x + 5x + 5√2 equal to 0 ওকে এতিয়া কথাটো হল ফাৰ্স্ট দুটাৰ পৰা মই কি কমন ল'ব পাৰিম √2x কমন ল'ব পাৰিম তেতিয়া মোৰ কি থাকিব ব্ৰেকেটত ইয়াত থাকিব x ইয়াত থাকিব কিমান √2 ঠিক আছে কাৰণ 2 মানে কি হ'ব √2 * √2 এই 2 টো ঠাইত মই কি লিখিব পাৰিম এই 2 টো ঠাইত মই লিখিব পাৰিম √2 * √2 তো তাৰে এটা √2 আৰু x লৈ গলো কি থাকিব √2 থাকিব পিছৰটোৰ পৰা মই কি কমন ল'ব পাৰিম পিছৰটোৰ পৰা মই কি কমন ল'ব পাৰিম পিছৰটোৰ পৰা মই কমন ল'ব পাৰিম 5 যদি 5 টো কমন লৈ লওঁ তেতিয়া হলে থাকিব x + √2 equal to 0 ঠিক আছে এইখিনি লাগে বুজি পালা এতিয়া নেক্সট কি হ'ব দুইটাতে x + √2 টো কমন আছে সো মোৰ কি হৈ যাব x + √2 টো আহি যাব কমন আৰু ইটোত কি থাকি যাব √2x + 5 বৰাবৰ 0 তো ইয়াৰ পৰা মই কি লিখিব পাৰিম ইয়াৰ পৰা মই লিখিব পাৰিম যে x + √2 equal to 0 or √2x + 5 equal to 0 যদি x + √2 equal to 0 হয় তেতিয়া হলে x equal to কি হ'ব -√2 ঠিক আছে আৰু যদি √2x + 5 equal to 0 হয় তেতিয়া হলে x equal to কি হ'ব -5/√2 ওকে সো এইটোৱে আছিল এইটো কুৱেশনৰ সলিউশন ঠিক আছে এইটো কুৱেশনৰ সলিউশন এইটোৱে আছিল ঠিক আছে সো ইয়াতে এনেকুৱা ধৰণৰ প্ৰবলেম বিলাকত আমি মেইন চাব লাগিব যে কি নাম্বাৰ ললে আমি মিডল টাৰ্মটো প্লাস মাইনাস কৰিলে মিডল টাৰ্মটো পাব লাগিব
আৰু যেতিয়া মাল্টিপ্লাই কৰিম তেতিয়া ফাৰ্ষ্ট আৰু থাৰ্ডটো মাল্টিপ্লাই কৰি যিটো আনসাৰ পাম সেইটো পাব লাগিব ওকে সো এইটো আছিল এই কোৱেশ্চনটোৰ আনসাৰ এতিয়া আমি আমাৰ নেক্সট কোৱেশ্চন যিটো আছে সেই নেক্সট কোৱেশ্চনটোত আমি আগবাঢ়ো ওকে সো নেক্সট কোৱেশ্চনো একেই আমি উৎপাদকীকৰণ পদ্ধতিৰে সমাধান কৰিব লাগে দ্বিঘাত সমীকৰণটো দিয়া আছে 2x² - x + 1/8 = 0 ওকে সো আমি এটা আৰম্ভ কৰো কেনে কৰিম 2x² - x + 1/8 = 0 তো এইটো আমাৰ দ্বিঘাত সমীকৰণটো দিয়া আছে 2x² - x + 1/8 = 0 সো এই ইকুৱেশ্যনটো দেখিছানে লাষ্ট যেটো আমাৰ কনস্ট্যান্ট টার্ম আছে c2 আছে সেই c2 আমাৰ কি আছে 1/8 আছে সো 1/8 ফ্ৰেকশন হয় সো ফ্ৰেকশনত থাকিলে আমাৰ কৰিবলৈ অলপ অসুবিধা হয় এতিয়া আমাৰ মেইন ফাৰ্স্ট এইমটো কি হ'ব আমি ফ্ৰেকশনটো আমি ইন্টিগ্ৰেল ভ্যালু কৰিব লাগে ওকে তেতিয়া হলে আমি কি কৰিব লাগিব আমি যদি ইকুৱেশ্যনটো বোথ সাইড 8 এৰে মাল্টিপ্লাই কৰি দিও ঠিক আছে আমি যদি ইকুৱেশ্যনটো বোথ সাইড 8 এৰে মাল্টিপ্লাই কৰি দিও ওকে 8 এৰে যদি আমি মাল্টিপ্লাই কৰি দিও ঠিক আছে এটো 0 * 8 0 এ হৈ যাব তেতিয়া হলে কি হ'ব আলটিমেটলি কি হ'ব 8 * 16x² - 8x + 1 হৈ যাব কাৰণ 8 * 1/8 কি হৈ যাব 1 সো = 0 আহিব ঠিক আছে এতিয়া আমি কি কৰিব লাগে মাল্টিপ্লাই কৰিলে পাব লাগে 16 আৰু প্লাস মাইনাস কৰি পাব লাগে 8 -8 এটা আমি কি দুটা নাম্বাৰ এনেকুৱা দুটা নাম্বাৰ আছে যি কেইটা প্লাস মাইনাস কৰিলে -8 ওলাব আৰু মাল্টিপ্লাই কৰিলে 16 + 16x² ওলাব সো এনেকুৱা কি নাম্বাৰ আছে তো আমি জানো 4 আৰু 4 যদি আমি প্লাস কৰো তেতিয়া হলে আমাৰ কিমান হ'ব -8x হ'ব আৰু 4 আৰু 4 মাল্টিপ্লাই কৰিলে আমাৰ কি হ'ব 16x² হ'ব সো আমাৰ নাম্বাৰ দুটা ৰিকোয়াৰ্ড যিকেইটা আমাৰ নাম্বাৰ আছে 4 আৰু 4 হ'ব তো আমি 4 আৰু 4 টো কেনেকৈ হজাম 16x² - 4x - 4x সো -4x - 4x কি হ'ব -8x ওকে +1 = 0 এতিয়া ফাৰ্স্ট দুটা টাৰ্ম আছে যেটা আছে 16x² আৰু -4x আছে সো দুইটা টাৰ্মৰ পৰা মই কি কমন ল'ব পাৰিম 4x কমন ল'ব পাৰিম কাৰণ 16 ৰো ফেক্টৰ 4 ঠিক আছে আৰু x দুইটাতে কমন আছে সো x টো কমন ল'ব পাৰিম 4x দুইটাৰ পৰা মই কমন ল'ব পাৰিম ঠিক আছে তো 4 এটো 4x থাকি যাব ইয়াত কাৰণ 4 4 16x² - 4x টো লৈ আহিলো ইয়াত থাকি যাব 1 আৰু দ্বিতীয় দুটাৰ পৰা মই কি কমন ল'ব পাৰিম -1 কমন ল'ব পাৰিম তেতিয়া হলে কি থাকি যাব 4x - 1 = 0 ঠিক আছে এতিয়া 4x - 1 টো দুইটাতে কমন আছে ঠিক আছে এই -1 টো কেনেকৈ কমন ললো কাৰণ -1 যদি মই কমন লওঁ ইয়াতে কি থাকি যাব 4x থাকি যাব আৰু -1 থাকি যাব কাৰণ এইটো ফেক্টৰৰ লগত এইটো ফেক্টৰ আমি মিলাব লাগিব ওকে তেতিয়াহে কমন ল'ব পাৰিম ফেক্টৰাইজ কৰোতে ঠিক আছে এইবাৰ ফেক্টৰাইজ আমি ক্লাস 8 ৰ পৰা কৰি আছো ওকে আই থিংক তোমালোকৰ ইয়াতে কোনো দিগদাৰ নহব সো এটো 4x - 1 * 4x - 1 = 0 ঠিক আছে তো এটা আলটিমেটলি কি ওলালেগে ঠিক আছে কি ওলালেগে এটো 4x - 1 হোল স্কয়ার ওলালে মানে এটো a - b হোল স্কয়ার আছিলে ঠিক আছে আমি a - b হোল স্কয়ার লগাই এটো কৰিব পাৰো বা এটো 4x - 1 = 0 সো আমাৰ ইয়াৰ পৰা কি লিখিব পাৰো 4x - 1 = 0 or same 4x - 1 = 0 তো ইয়াৰ পৰা x কি পাম x = 1/4 আৰু ইয়াৰ পৰা x = কি পাম 1/4 মানে কি হয় আমাৰ দুইটা ৰুট ইকুৱেল আমি যি কেইটা ৰুট পালো দুইটা ৰুট ইকুৱেল ঠিক আছে সো এইটোই আছিল এই কোৱেশ্চনটোৰ আনসাৰ ওকে এতিয়া আমি আমাৰ আশা কৰো এখিনি বুজি পা এখিনলৈকে ঠিকে আছে ওকে একো কনফিউজন নাই ঠিক আছে তো তেতিয়াহলে আমি নেক্সট আমাৰ যেটো কোৱেশ্চন আছে নেক্সট কোৱেশ্চনটোত আমি যাও ঠিক আছে নেক্সট কোৱেশ্চন আছে এটো সো নেক্সট কোৱেশ্চনটো আমাৰ কি দিছে 100x² - 20x + 1 = 0 সো কি আছে আমাৰ 100x² - 20x + 1 = 0 ওকে সো এটো আছে আমাৰ দ্বিঘাত সমীকৰণ বা কোৱাড্ৰেটিক ইকুৱেশ্যন সো আমি এটা মাল্টিপ্লাই কৰিলে পাব লাগিব 100 আৰু প্লাস মাইনাস কৰিলে পাব 20 সো এটা এনেকুৱা কি নাম্বাৰ দুটা নাম্বাৰ আছে সো 10 আৰু 10 ল'ব পাৰিম ঠিক আছে 10 আৰু 10 ল'ব পাৰিম
কাৰণ 10 আৰু 10 প্লাছ কৰিলে আমি কি পাম 20 আৰু 10 আৰু 10 মাল্টিপ্লাই কৰিলে পাম আমি 100 সো সেইকাৰণে আমি কি কৰিম 20 দি x টোক কেনেকৈ লিখিম -10x -10x ঠিক আছে প্লাছ 1 ইকুৱেল টু 0 অ'কে সো ফাৰ্ষ্ট দুটাৰ পৰা মই কি কমন ল'ব পাৰিম 10x কমন ল'ব পাৰিম কাৰণ 100ৰ ফেক্টৰ 10 আৰু x টো দুইটাতে কমন আছে সো ইয়াত থাকি যাব 10x minus 1 okay আৰু ইয়াতো -1 কমন ললে কি থাকি যাব 10x minus 1 okay so ultimately এটো কেনেকুৱা হৈ যাব 10x minus 1 into 10x minus 1 okay so ইয়াৰ পৰা কি লিখিব পাৰিম 10x minus 1 equal to 0 or 10x minus 1 equal to 0 তো ইয়াৰ পৰা x কি আহিব x equal to আহি যাব কি 1/10 আৰু ইয়াৰ পৰাও কি আহি যাব x equal to 1/10 সো এই ইকুৱেশ্যনটো দুইটা ৰুটে সেম আগৰটোৰ দৰে ইকুৱেল সো ৰুট কেইটা কি হ'ব 1/10 আৰু 1/10 ওকে সো এইটোৱে আছিলে এই কুৱেশ্যনটোৰ আনসাৰ ঠিক আছে সো ৰুট কেইটা কেতিয়া ইকুৱেল হয় কোৱাড্ৰেটিক ইকুৱেশ্যনৰ হেতু মই আগতে কৈ আহিছিলো ঠিক আছে ফাৰ্স্ট যেটো লেকচাৰ দিছিল তাতে কৈছিল ৰুট কেইটা কেতিয়া ইকুৱেল যেতিয়া b² - 4ac = 0 হয় তো b² - 4ac কি হয় ভেদ নিৰূপক বা যেটো আমি ভেদ নিৰূপক বুলি কওঁ ঠিক আছে বা ডিসক্ৰিমিনেন্ট বুলি কওঁ সো হে b² - 4ac কথাও মই কোৱা আছে সো b² - 4ac যেতিয়া 0 হ'ব তেতিয়া কি হ'ব ৰুট কেইটা ইকুৱেল হ'ব তো এটো আমি এটো যেটো আমাক দিয়া আছে হেতু যদি আমি b² - 4ac কৰো তেতিয়া হলে আমি কি পাম 0 পাম ওকে তো আশা কৰো এইখিনিলৈকে তোমালোকে বুজি পালা ঠিক আছে সো b² - 4ac কেনেকৈ 0 হ'ব সো যেটো আমাক ইকুৱেশ্যন দিয়া আছে এটা b মানে কি x ৰ কোএফিচিয়েন্ট তাতে কি আছে -20 সো -20 টো যদি আমি স্কয়াৰ কৰো তেতিয়া হলে কি পাম -20 স্কয়াৰ b² - 4ac সো 4a a মানে কি x স্কয়াৰ কোএফিচিয়েন্ট সো 100 ঠিক আছে আৰু c মানে কিমান +1 ঠিক আছে সো 20 স্কয়াৰ -20 স্কয়াৰ কিমান হ'ব 400 আৰু 400 পৰা 400 গলে কিমান থাকিব 0 তো b² - 4ac 0 হয় গতিকে ৰুট কেইটা হে কাৰণে কি আহিছে ইকুৱেল আহিছে ওকে ফাইন ঠিক আছে সো এতিয়া আমি আমাৰ নেক্সট কুৱেশ্যনটো আশা কৰো এইখিনিটা বুজি পালা একো কনফিউজন নাই তো আমি নেক্সট কুৱেশ্যনত যাওঁ সো নেক্সট কুৱেশ্যন আমাৰ কি আছে আচ্ছা এটা নেক্সট আমাৰ ওয়ার্ড প্ৰবলেমছ আহি গ'ল তো ইয়াতে কোৱাড্ৰেটিক ইকুৱেশ্যন বা দ্বিঘাত সমীকৰণৰ কনসেপ্ট বিলাক আমাক কেনেকৈ আমি ওয়ার্ড প্ৰবলেমছত আমি লগাম হেতু চাম তো তেতিয়াহলে আমাৰ ফাৰ্স্ট কুৱেশ্যনটোত কি কৈছে find two numbers whose sum is 27 and product is 182 so এনেকুৱা দুটা সংখ্যা উলিওৱা যাৰ যোগফল 27 আৰু গুণফল 182 ঠিক আছে এতিয়া সোৱা কথাটো এনেকুৱা ধৰণৰ আমাক কৈছে যে এনেকুৱা দুটা নাম্বাৰ উলিয়াব লাগে যাৰ যোগফল 27 এতিয়া আমাৰ কথাটো হ'ল ধৰি ললো মই এটা নাম্বাৰ x ঠিক আছে আৰু এটা নাম্বাৰ মই ধৰি লৈছো y ঠিক আছে এতিয়া এই দুইটা নাম্বাৰ যদি মই প্লাস কৰো মই কিমান পাব লাগে 27 পাব লাগে 27 পাব লাগে ওকে মানে মই এনেকৈ ক'ব পাৰো নি যে ইয়াৰ পৰা y = কি হ'ব y = কি হ'ব 27 - x ঠিক আছে মই এনেকৈ ক'ব পাৰো নি যে যদি মোৰ এটা নাম্বাৰ x হয় তেতিয়া হলে মোৰ আনটো নাম্বাৰ 27 - x হ'ব ঠিক আছে কাৰণ y = 27 - x মই পাই গলো ঠিক আছে যদি তোমাক কয় যে দুটা নাম্বাৰ আছে ঠিক আছে নাম্বাৰ দুটাৰ এটা 5 আৰু এটা 3 যদি নাম্বাৰ দুটাৰ যোগফল 8 হয় বুলি কয় তেতিয়াহলে 5 + 3 কিমান 8 যদি তাৰে কৈ দিয়ে যে তোমাক এটা নাম্বাৰ 3 তেতিয়াহলে এটো কিমান হ'ব 8 - 3 মানে 5 ঠিক আছে সো এইটোই কনসেপ্ট ইয়াত এইটোই কনসেপ্ট ঠিক আছে তো মই কি কৰিম এতিয়া এইখিনি বুজি পালা কেনেকৈ আহিলে সো মই কি কৰিলো এটা নাম্বাৰ যদি মই এখিনি ৰাব কৰি দিছো ওকে ঠিক আছে এখিনি ৰাব কৰি দিছো সো মোক কৈছে দুটা নাম্বাৰ সামটো কিমান 27 যদি এটা নাম্বাৰ 1 নাম্বাৰ যদি 1 নাম্বাৰ x হয় তেতিয়াহলে আনাদাৰ নাম্বাৰটো কিমান হ'ব মোৰ আনাদাৰ নাম্বাৰ মানে আনটো সংখ্যা কিমান হ'ব আনটো সংখ্যা হৈ যাব মোৰ 27 - x আৰু কৈছে কি নাম্বাৰ দুটাৰ প্ৰডাক্ট যদি এই নাম্বাৰ দুটা পূৰণ কৰো তেতিয়া হলে কিমান ওলাই 182
তেতিয়াহ'লে মোৰ একৰ্ডিং টু কুৱেশ্যন কি কৈছে যে যি দুটা নাম্বাৰ আছে মোৰ সেই নাম্বাৰ দুটা মই যদি প্ৰডাক্ট কৰোঁ মানে এক্স আৰু যিটো 27 মাইনাছ এক্স আছে এইটোক যদি মই মাল্টিপ্লাই কৰোঁ তেতিয়াহ'লে মোৰ আনচাৰটো 182 আহে বুলি কৈছে ঠিক আছে এতিয়া আমি এক্সৰ নাম্বাৰ দুটা উলিয়াব লাগে ঠিক আছে এতিয়া এক্স এইটো কিমান হ'ব মাল্টিপ্লাই কৰিলে 27x মাইনাছ এক্স স্কুৱেৰ ইকুৱেল টু 182 চ' এইটো যদি মই এৰেঞ্জ কৰি লওঁ ঠিক আছে কেনেকুৱা হ'ব এক্স স্কুৱেৰ ঠিক আছে এক্স স্কুৱেৰ মাইনাছ 27x ঠিক আছে প্লাছ 182 ইকুৱেল টু 0 মই এৰেঞ্জ কৰি ল'লোঁ কাৰণ এক্স স্কুৱেৰটোক এফালে লৈ গ'লোঁ 27টোক ৰাইট হেণ্ড চাইডে লৈ গ'লোঁ ইকুৱেল টু 0 তো এতিয়া আমি কি কৰিম সেম উই ক্যান ডু উইথ দ্য হেল্প অফ ফেক্টৰাইজেশ্যন মেথড যেহেতু শিকি আহিছোঁ তো ফেক্টৰাইজেশ্যন মেথড দিয়ে আমি কৰিব পাৰিম চ' আমি এনেকুৱা দুটা নাম্বাৰ বিচাৰিব লাগে যি দুটা প্লাছ মাইনাছ কৰিলে 27 হ'ব আৰু মাল্টিপ্লাই কৰিলে 182 হ'ব চ' এনেকুৱা কি নাম্বাৰ আছে যিকেইটা আমি প্লাছ মাইনাছ কৰিলে 27 হ'ব আৰু মাল্টিপ্লাই কৰিলে কি হ'ব 182 হ'ব তো কি হ'ব যদি মই 15 আৰু 12 লওঁ তেতিয়া কিমান হ'ব 180 নহ'ব যদি মই কি লওঁ 17 আৰু 10 ল'লে হ'ব 18 9 যা নহ'ব 20 into 7 নহ'ব তাতকৈ তলত ল'ব আমি 182 পাব লাগিব ন চ' 182 পাবলৈ হ'লে কি কৰিব লাগিব 182 পাবলৈ হ'লে 16 আৰু 11 ল'লে কি হ'ব 16 আৰু 11 যদি লওঁ তেতিয়া 27 হ'ল আৰু এইফালে 6 ওলাইছে নহ'ব 16 আৰু 11ও নহ'ব কি ল'ব লাগিব আমি এনেকুৱা দুটা নাম্বাৰ বিচাৰিব লাগে যে প্লাছ মাইনাছ কৰিলে 27 হ'ব আৰু প্ৰডাক্ট কৰিলে 182 হ'ব চ' কি নাম্বাৰ ল'ব লাগিব 14 13 ল'ব পাৰোঁ নেকি 14 13 so 14 10s are 140 14 3s are 42 so 140 plus 42 182 so 14 13 হ'ব so আমাৰ নাম্বাৰ কেইটা কি হ'ব 14 আৰু 13 okay so 14 আৰু 13 হ'ব নাম্বাৰ কেইটা কাৰণ 14 আৰু 13 প্লাছ কৰিলে আমি 27 পাম আৰু মাল্টিপ্লাই কৰিলে আমি কিমান পাম 182 পাম so আমাৰ নাম্বাৰ কেইটা হ'ব 14 আৰু 13 okay so x square minus 14x minus 13x ঠিক আছে প্লাছ 182 ইকুৱেল টু 0 তো ইয়াৰ পৰা মই যদি ফাৰ্ষ্টটোৰ পৰা x কমন ল'ব পাৰিম চ' x মাইনাছ 14 আৰু ছেকেণ্ডটোৰ পৰা 13 কমন ল'ব পাৰিম চ' x মাইনাছ 14 ইকুৱেল টু 0 চ' ইয়াৰ পৰা মই কি পাম x মাইনাছ 14 আৰু x মাইনাছ 13 ইকুৱেল টু 0 তো ইয়াৰ পৰা মই কি কৰিব পাৰিম এটা x কি হ'ব 14 হ'ব কাৰণ x মাইনাছ 14 ইকুৱেল টু 0 চ' x ইকুৱেল টু 14 এটা x মাইনাছ 13 ইকুৱেল টু 0 চ' x ইকুৱেল টু 13 চ' মোৰ নাম্বাৰ দুটা ওলাই গ'ল এটা নাম্বাৰ কি 14 এটা নাম্বাৰ 27 মাইনাছ 14 কি হ'ব 13 ঠিক আছে চ' এটা নাম্বাৰ কি হৈ গ'ল মোৰ 14 আৰু এটা নাম্বাৰ কি হৈ গ'ল মোৰ 13 ওলাই গ'ল ঠিক আছে চ' এইটোৱে আছিলে এই কুৱেশ্যনটোৰ আনচাৰ তো আশা কৰোঁ বুজি পালা একো ডাউট নাই ঠিক আছে চ' তেতিয়াহ'লে আমি আমাৰ নেক্সট যিটো কুৱেশ্যন আছে নেক্সট কুৱেশ্যনটোত আগবাঢ়োঁ চ' নেক্সট কুৱেশ্যন আমাৰ কি আছে ফাইণ্ড টু কনজিকিউটিভ পজিটিভ ইণ্টিজাৰ্ছ ছাম অফ হুজ স্কুৱেৰছ ইজ 365 দুটা ক্ৰমিক ধনাত্মক অখণ্ড সংখ্যা উলিওৱা যাৰ বৰ্গৰ যোগফল 365 এতিয়া কথাবোৰ হ'ল কনজিকিউটিভ মানে কি এটাৰ পিছত আনটো অ'কে মানে 1 আৰু 2 2 3 3 4 4 5 10 11 100 101 110 111 চ' এইবিলাকক আমি কি ক'ম কনজিকিউটিভ নাম্বাৰ বুলি ক'ম আৰু আমাক কৈছে অখণ্ড সংখ্যা কোনবিলাকক আমি ইণ্টিজাৰ্ছ পঢ়ি আহিছোঁ ন সৰুৰে পৰা পঢ়ি আহিছোঁ ঠিক আছে চ' পজিটিভ বুলি কৈছে মানে ধনাত্মক হ'ব লাগিব অ'কে তো প্লাছ হ'ব লাগিব মানে মাইনাছত হ'ব নোৱাৰে চ' ঠিক আছে চ' এটা মই যদি এক্স বুলি ধৰোঁ ওৱান নাম্বাৰ মই যদি এক্স বুলি ধৰোঁ তেতিয়াহ'লে আনাডাৰ নাম্বাৰটো কি হ'ব এক্স প্লাছ 1 কেলৈ এক্স প্লাছ 1 হ'ব কনজিকিউটিভ বুলি কৈছে ন ক্ৰমিক বুলি কৈছে চ' এটা যদি 2 হয় এইটো 3
তো 2 লগত 1 যোগ কৰিলেহে 3 পাম বা এটা যদি 100 ইটো 101 বুলি কয় তেতিয়াহ'লে 100ৰ লগত +1 কৰিলে 101 পাম সো এটা যদি মই x বুলি ধৰো তেতিয়াহ'লে কনজিকিউটিভ হলে নেক্সটটো কি হ'ব x + 1 সো একদম সিম্পল ঠিক আছে একদম সিম্পল সো এটা যদি মোৰ x হয় ইটো কি হ'ব x + 1 এতিয়া কৈছে যে ইহঁতৰ বৰ্গৰ যোগফল দ সাম অফ দ্য স্কোৱাৰছ এটক যদি স্কোৱাৰছ কৰো সো ইয়াক যদি স্কোৱাৰ কৰো কি হ'ব x² আৰু ইয়াক যদি স্কোৱাৰ কৰো কি হ'ব x + 1 হোল স্কোৱাৰ সো এই স্কোৱাৰ যিকিটাক যদি মই সাম কৰো সাম কৰিলে মই কিমান পাওঁ 365 পাওঁ বুলি কৈছে এজ পাৰ কুৱেশ্যন ঠিক আছে এতিয়া আমাক কি কৰিব লাগে নাম্বাৰ দুটা উলিয়াব লাগে ঠিক আছে মই যদি সলভ কৰো এটো কি হ'ব x² plus এটো a plus b whole square ভাঙি দিম x plus 1 whole square so twice x plus 1 equal to 365 ঠিক আছে so এটো কি হ'ব twice x square plus twice x আৰু 1 টো যদি ইফালে লৈ যাও কি হৈ যাব 364 so 2 এটা কমন আহিব সবৰ পৰা so কি আহিব x² plus x equal to কিমান হ'ব 2 1 * 2 2 8 * 16 এটো আহিব সো আলটিমেটলি কি আহিব x² plus x minus 182 equal to 0 সো প্লাস মাইনাস কৰিলে 1 লব লাগে আৰু মাল্টিপ্লাই কৰি 182 ওলাব লাগে সো আগৰ নাম্বাৰটো হ'ব আগৰ প্ৰবলেমটো যেটো কৰি আছিল 14 13 কাৰণ কেলে 14 পৰা 13 গল 1 আৰু 14 13 মাল্টিপ্লাই কৰিলে 182 তো আমাৰ একেবাৰে ইজি হৈ গল আগৰ লগত কমনেই পৰি গল অলমোস্ট ন সো x² plus 14x minus 13x হ'ব আৰু minus 182 হ'ব equal to 0 তো ইয়াৰ পৰা কি হ'ব x কমন আহিব so x plus 14 আৰু ইয়াৰ পৰা কি হ'ব minus 13 কমন আহিব x plus 14 equal to 0 তো ইয়াৰ পৰা মই কি লিখিব পাৰিম x plus 14 x minus 13 equal to 0 ঠিক আছে সো মোৰ নাম্বাৰটো কি হ'ব ইয়াৰ পৰা মই x ৰ দুটা ৰুট পাম এটা হৈ গল মোৰ -14 আৰু এটা হৈ গল মোৰ x equal to 13 এটা কথাটো হল x equal to minus যেটো 14 পাইছো এই যেটো পাইছো এটো কি হ'ব মোৰ ভ্যালিড নহব মই এটো প্ৰযোজ্য নহব এটো প্ৰযোজ্য নহব কাৰণ কেলে প্ৰযোজ্য নহব প্ৰযোজ্য এটো কাৰণে নহব যে মোক কৈ দিছে অলৰেডি পজিটিভ ইন্টিজাৰ বুলি ধনাত্মক অখণ্ড সংখ্যা বুলি কোৱেশ্চনটোতে কৈ দিছে গতিকে x ৰ ভ্যালুটো কেতিয়াও নেগেটিভ হ'ব নোৱাৰে ঋণাত্মক হ'ব নোৱাৰে সো সেইকাৰণে x equal to -14 যেটো আছে এটো প্ৰযোজ্য নহব মোৰ ভ্যালিড নহব এটো কোৱেশ্চনৰ কাৰণে সো মোক গতিকে x ৰ ভ্যালু মই কি ধৰিম 13 ধৰিম ঠিক আছে সো x ৰ ভ্যালু 13 মানে এটা নাম্বাৰ কি মোৰ 13 আৰু এটা নাম্বাৰ মোৰ কি 14 ঠিক আছে তো বুজি পালা এটো কোৱেশ্চনৰ আনসাৰ ওলাই গল আমাৰ যিকিটা ধনাত্মক অখণ্ড সংখ্যা উলিয়াবলৈ কৈছিলে সো এটা 13 পালো আৰু এটা 14 পালো ঠিক আছে একেবাৰে সিম্পল কোৱেশ্চন অনলি ক্যালকুলেশন আৰু নাথিং কিন্তু আমি এনেকুৱা ধৰণৰ কোৱেশ্চন কৰোতে আমাৰ ফাৰ্স্ট এইম হ'ব যেটো আমাৰ কন্ডিশন দিয়া থাকিব কোৱেশ্চনত সেই কন্ডিশন কেটাক আমি কেনেকৈ কাৰেক্টলি শুদ্ধকৈ আমি ম্যাথমেটিক্যাল এক্সপ্ৰেছনটো দিব পাৰিম হেতুই হৈ গল ফাৰ্স্ট মোটিভ যদি তুমি হেতু কাৰেক্টকে কৰা যদি কোৱেশ্চনটোত যিকিটা কন্ডিশন যিকিটা শৰ্ত দিয়া থাকে সেই শৰ্ত কেটাক যদি তুমি ম্যাথমেটিক্যালি কাৰেক্ট কৈ শুদ্ধকৈ তুমি পুট কৰিব পাৰা এক্সপ্ৰেছনটো পুট কৰিব পাৰা তো আনসাৰ ওলাব তাতে কোনো একো নাই ওকে যি কোৱেশ্চনে নিদিয়ক সো তেতিয়া হলে এটো কোৱেশ্চনৰ আনসাৰ আছিল এইটোই ঠিক আছে তো এতিয়া আমি এটো কোৱেশ্চন বুজি পালা তোমালোকে একো নাই এবিলাক ভাতৰ লগত পানী খোৱা লিখা অংক যদি প্ৰেক্টিস কৰা ওকে এটা নেক্সট কোৱেশ্চন যাও ওকে নেক্সট কোৱেশ্চন এতিয়া চোৱা নেক্সট কোৱেশ্চন কি দিছে The altitude of a right triangle is 7 cm less than its base. If the hypotenuse is 13 cm, then find the other two sides. এটা সমকোণী ত্ৰিভুজৰ উচ্চতা ইয়াৰ ভূমিতকৈ 7 cm কম। এটা ৰাইট ট্ৰায়াঙ্গল মানে আমি বুজিব লাগিব যে সমকোণী ত্ৰিভুজ ওকে আৰু এটা কি কৈছে সমকোণী ত্ৰিভুজটোৰ যেটো অল্টিটিউড মানে উচ্চতা আছে সেই উচ্চতাটো 7 cm লেস হয় 7 cm কম হয় কাটকে কম হয় সেই ট্ৰায়াঙ্গলটোৰ বেজ বা ভূমিতকৈ কম হয় এতিয়া আমাক কৈছে যে হাইপোটেনিয়াস মানে অতিভুজডাল 13 cm বুলি দিয়া আছে আমি আদাৰ টু সাইডস উলিয়াব লাগে ঠিক আছে সো আমাক এটা ৰাইট ট্ৰায়াঙ্গল মানে সমকোণী ত্ৰিভুজ দিয়া আছে এটা ঠিক আছে মই এটো সমকোণী ত্ৰিভুজ
মই ইয়াক নাম দি লৈছোঁ যেনিবা মই যেনিবা এ বি চি নাম দিলোঁ তেতিয়াহ'লে মোৰ এ ধৰি ল'লোঁ মোৰ বি চিটো বেছ ঠিক আছে বি চিটো বেছ ঠিক আছে আৰু এই এ বি পাত কি মোৰ অল্টিটিউড অ'কে এ বি পাত অল্টিটিউড ঠিক আছে এতিয়া কথাটো হ'ল মোক অতিভুজ পাত 13 সেণ্টিমিটাৰ বুলি দিয়া আছে এপাত 13 বুলি দিয়া আছে আৰু মই যদি বেছ পাতক ঠিক আছে বেছ পাত যদি মোৰ কি হয় এক্স বুলি ধৰোঁ ঠিক আছে বেছ পাত যদি মই এক্স বুলি ধৰোঁ তেতিয়াহ'লে মোৰ অল্টিটিউডডাল কিমান হ'ব এক্স মাইনাছ 7 হ'বনে নহ'ব হ'ব কাৰণ 7 সেণ্টিমিটাৰ কম বুলি আমাক দিয়া আছে বেছতকৈ ভূমিতকৈ যিপাত মোৰ উচ্চতাডাল 7 সেণ্টিমিটাৰ কম বুলি দিয়া আছে যদি মোৰ বেছডাল ভূমিডাল 1 সেণ্টিমিটাৰ হয় তেতিয়াহ'লে মোৰ যিপাত অল্টিটিউড যিপাত উচ্চতা হ'ব সেইপাত এক্স মাইনাছ 7 হ'বনে নহ'ব হ'ব ঠিক আছে চ' এতিয়া আমি পাইথাগোৰাছ লগাই দিওঁ যদি কি পাম পাইথাগোৰাছৰ মতে কি হয় এ বি স্কুৱেৰ প্লাছ বি চি স্কুৱেৰ ইকুৱেল টু এ চি স্কুৱেৰ বাকী দুটা বাহুৰ বৰ্গৰ যোগফল অতিভুজৰ বৰ্গৰ সৈতে সমান হয় এটা সমকোণী ত্ৰিভুজৰ কাৰণে সব ত্ৰিভুজতে নহয় আকৌ ঠিক আছে সবতে পাইথাগোৰাছ লগাই দিলে পাইথাগোৰাছ জিন্দা হৈ যাব আকৌ ঠিক আছে তো পাইথাগোৰাছ অনলি ট্ৰু ফৰ কি সমকোণী ত্ৰিভুজ ৰাইট ট্ৰাইংগল এতিয়া এ বি স্কুৱেৰ কিমান হ'ব এক্স মাইনাছ 7 স্কুৱেৰ প্লাছ সৰি এইটো বি চি এ চি নহয় এইটো বি চি ঠিক আছে চ' এ বি স্কুৱেৰ প্লাছ বি চি স্কুৱেৰ ইকুৱেল টু এ চি স্কুৱেৰ চ' বি চি কিমান এক্স স্কুৱেৰ আৰু এ চি কিমান 13 স্কুৱেৰ ঠিক আছে চ' এক্স মাইনাছ 7 হোল স্কুৱেৰ চ' এইটো এ মাইনাছ বি হোল স্কুৱেৰ আমি ভাঙি দিব পাৰিম কি হ'ব এ স্কুৱেৰ মাইনাছ 2 ইনটু 7 ইনটু এক্স চ' মাইনাছ 14x প্লাছ বি স্কুৱেৰ মানে 49 চ' প্লাছ এক্স স্কুৱেৰ আৰু 13 স্কুৱেৰ কৰিলে কিমান হ'ব 169 অ'কে চ' এক্স স্কুৱেৰ প্লাছ কৰিলোঁ 2x স্কুৱেৰ মাইনাছ 14x আৰু 169ৰ পৰা 49 গ'লে কিমান থাকিব 169ৰ পৰা 49 গ'লে থাকিব 99ৰ 0 তো 120 থাকিব অ'কে 120 থাকিব তো 2 এটা কমন আহিব 2 এটা সবতে কমন আছে চ' আল্টিমেটলি কি হ'ব 2 এটা যদি মই কমন লৈ লওঁ এক্স স্কুৱেৰ মাইনাছ 7x মাইনাছ 60 ইকুৱেল টু 0 তো এইটো এক্সপ্ৰেশ্যন পাই যাম এতিয়া আমি সলভ কৰি দিম কাম খতম ওলাই যাব চ' আমি প্লাছ মাইনাছ কৰিলে 7x পাব লাগে আৰু মাল্টিপ্লাই কৰিলে 60x স্কুৱেৰ পাব লাগে তো কি হ'ব এনেকুৱা দুটা নাম্বাৰ যি দুটা আমি প্লাছ মাইনাছ কৰিলে 7 পাম আৰু মাল্টিপ্লাই কৰিলে আমি 60 পাম কি হ'ব চ' 12 আৰু 5 হ'ব লাগে মোৰ মতে কাৰণ 5 12 যা কিমান 60 আৰু 12 আৰু 5 গ'লে কিমান থাকে 7 চ' 12 আৰু 5 হ'ব ঠিক আছে চ' এক্স স্কুৱেৰ মাইনাছ 7xৰ ঠাইত আমি কি পাতিম মাইনাছ 12x ঠিক আছে মাইনাছ 12x প্লাছ 5x মাইনাছ 60 ইকুৱেল টু 0 তো ইয়াৰ নেক্সট লাইনটো কি হ'ব এক্স ফাৰ্ষ্ট দুটাৰ পৰা এক্স কমন আহিব তো কি আহি থাকিব এক্স মাইনাছ 12 প্লাছ ছেকেণ্ড দুটাৰ পৰা 5 কমন আহিব চ' এক্স মাইনাছ 12 ইকুৱেল টু 0 চ' আল্টিমেটলি কি পাম আল্টিমেটলি আমি পাম x minus 12 আৰু x plus 5 equal to 0 okay so ইয়াৰ পৰা মই কি পাম x equal to 12 আৰু x equal to minus of 5 এটা কথাটো হ'ল x equal to minus 5 টো কি হ'ব ভ্যালিড নহ'ব কাৰণ কেলে বাহুৰ দৈৰ্ঘ্য কেতিয়াও নিগেটিভ হ'ব নোৱাৰে ত্ৰিভুজ এটা আছে তোমাক যদি মই কওঁ যে ত্ৰিভুজ এটা আছে তোমালোকক যদি কওঁ ত্ৰিভুজ এটা আছে চ' ত্ৰিভুজটো এটা বাহুৰ দৈৰ্ঘ্য -5 সেণ্টিমিটাৰ চ' এইটো আঁকিব পাৰিবা নি ইম্পচিবল ঠিক আছে চ' সেইকাৰণে ত্ৰিভুজ এটাৰ বা যিকোনো ট্ৰাইংগুলাৰ বাহুৰ লেংথ কেতিয়াও নিগেটিভ নহয় কেতিয়াবা আমি কওঁ জানো ঘৰটো -20 সেণ্টিমিটাৰ ওখ বা -50 সেণ্টিমিটাৰ ওখ এনেকুৱা কেতিয়াও নকওঁ চ' লেংথ কেতিয়াও কি নহয় নিগেটিভ নহয় চ' সেইকাৰণে -5 টো কি হ'ব ভ্যালিড নহ'ব আমি কি ল'ব লাগিব x = 12 চ' মানে মোৰ ভূমিডাল কিমান 12 সেণ্টিমিটাৰ আৰু যেটো অল্টিটিউড আছে x - 7 মানে 12 - 7 কিমান হ'ব 5 সেণ্টিমিটাৰ চ' আমাৰ আনসাৰ ওলাই গ'ল আমাক কৈছিলে যে বাকি কেইটা বাহুৰ মাপ উলিয়াবলৈ কৈছিলে চ' বাকি কেইটা বাহুৰ আমি মাপ উলিয়ালো এডাল যেটো ভূমি আছিলে হেপাত হৈ গ'ল মোৰ 12 সেণ্টিমিটাৰ আৰু যেটো অল্টিটিউড আছিলে অল্টিটিউডটো হৈ গ'ল মোৰ 5 সেণ্টিমিটাৰ ঠিক আছে চ' 12 সেণ্টিমিটাৰ আৰু 5 সেণ্টিমিটাৰ হ'ব এই কোৱেশ্চনটোৰ আনসাৰ ওকে ঠিক আছে চ' এইটোৱে আছিলে এই কোৱেশ্চনটোৰ আনসাৰ মই ভাবো যে কোনো কনফিউজন নাই ইয়াত ওকে ঠিক আছে গতিকে আমি এনেকুৱা ধৰণৰ কোৱেশ্চন আহি থাকে একেবাৰে ইজি কোৱেশ্চন ঠিক আছে
সো এইবিলাক তোমালোকে আৰামত কৰিব পাৰিবা মেইন কামটো হ'ল আমি কি কৰিব লাগিব যিকেইটা কণ্ডিশ্যন দিয়া থাকে কণ্ডিশ্যনকেইটা মেথমেটিকেল এক্সপ্ৰেছন আমি কাৰেক্টলি পুট কৰিব পাৰিব লাগিব ওকে ফাইন সো নেক্সট কুৱেশ্যনত যাওঁ নেক্সট কুৱেশ্যন আছে এইটো ঠিক আছে নেক্সট কুৱেশ্যনটো কি দিছে চোৱা এ কটেজ ইণ্ডাষ্ট্ৰী produces a certain number of pottery in a day. It was observed in a particular day that the cost of production of each article in rupees was 3 more than twice the number of articles produced on that day. If the total cost of production is rupees 90 on that day, find the number of articles produced and cost of each article. তো কি কৈছে এটা কুটিৰ শিল্পই এদিনত নিৰ্দিষ্ট সংখ্যক মাটিৰ বাচন বনায় সো আমাৰ গাঁৱৰ যিবিলাক কুটিৰ শিল্প আছে মাটি বনোৱা কুমাৰ সো তেওঁলোকৰ এটা ইণ্ডাষ্ট্ৰি এটা আছে ঠিক আছে ধৰি ললোঁ এখন গাঁৱত এজন কুমাৰ আছে তেওঁৰ এটা কুটিৰ শিল্প আছে এটা কটেজ ইণ্ডাষ্ট্ৰি আছে সো তাতে তেওঁ কি কৰে পটাৰী বনায় ঠিক আছে মাটিৰ বাচন বনায় তো মাটিৰ বাচন বনায় তেওঁ এটা দিনত এটা নিৰ্দিষ্ট সংখ্যক মাটিৰ বাচনহে বনাব পাৰে সো মই ধৰি ললোঁ তেওঁ এদিনত ধৰি ললোঁ ওৱান ডেত তেওঁ এক্সট্ৰা মাটিৰ বাচন বনায় ঠিক আছে কেইটা মাটিৰ বাচন বনায় কেইটা পটাৰী বনায় তেখেতে মই ধৰি ললোঁ তেওঁ এক্সট্ৰা পটাৰী এদিনত বনাব পাৰে ঠিক আছে তেওঁ ওৱান ডে নাম্বাৰ অফ পটাৰী ঠিক আছে তো ভালকৈ মন দিবা ওকে কনচেপ্টটো চাবা ঠিক আছে ভালকৈ মন দিবা সো মই ধৰি ললোঁ তেওঁ এদিনত কিমান পটাৰী বনায় এক্সট্ৰা পটাৰী বনায় আচ্ছা তাৰপিছত কি হ'ল যে তাৰপিছত আমাক কৈছে যে তেওঁ এটা নিৰ্দিষ্ট দিনত উৎপাদিত হোৱা প্ৰতিটো মাটিৰ বাচন ঠিক আছে তেওঁ কি কৈছে যে এদিনত উৎপাদিত হোৱা প্ৰতিটো মাটিৰ বাচনৰ ব্যয় উৎপাদিত মাটিৰ বাচনৰ সংখ্যাৰ দুগুণতকৈ 3 বেছি আচ্ছা তেওঁ এক্সট্ৰা মাটিৰ পটাৰী তেওঁ বনায় সো প্ৰতিটো পটাৰী বনাওঁতে তেওঁ এটা কষ্টিং থাকিব ন প্ৰতিটো ব্যৱসায়তে প্ৰতিটো বিজনেছতে তেওঁ ৰ মেটেৰিয়েল আনিব কিবা আনিব বনাবলৈ মাটি আনিব তেওঁ লেবাৰ কষ্টিং আছে সো এইবিলাক তেওঁ খৰচা আছে সো সেই খৰচাটো তেওঁ প্ৰতিটো পটাৰীতে এটা নিৰ্দিষ্ট খৰচা সোমাই থাকে মেচিন চলাব লাগিব কিবা কৰিব লাগিব ইলেক্ট্ৰিচিটি বিল আছে কিবা আছে সো তেওঁ খৰচা বহুত আছে সো সেই খৰচাটো আমি কষ্টিং বুলি কওঁ এটা বস্তু এটা বনাওঁতে যিটো কষ্ট হয় সেইটো কষ্ট প্ৰাইচ তেওঁ খৰচা আছে ন প্ৰত্যেকটো ব্যৱসায় প্ৰত্যেকটো বস্তু মেনুফেকচাৰ কৰোঁতে খৰচা আছে সো সেই পটাৰী বনাওঁতেও তেওঁ কমাৰ মানুহজনৰ খৰচ হ'ব তো তেওঁ ধৰি ললোঁ প্ৰতিটো পটাৰী বনাওঁতে যিটো খৰচা হয় যিটো ব্যয় হয় সেই ব্যয়টো কি হয় উৎপাদিত মাটিৰ বাচনৰ সংখ্যাৰ দুগুণতকৈ 3 বেছি প্ৰতিটো মাটিৰ বাচনত যিমান খৰচা হয় সেই প্ৰতিটো মাটিৰ বাচনত খৰচা যিটো হয় সেইটো উৎপাদিত হোৱা মাটিৰ বাচন তো উৎপাদিত এদিনত কিমান হয় এক্সট্ৰা তো সেই উৎপাদিত মাটিৰ বাচনৰ দুগুণতকৈ এটা মাটিৰ বাচনৰ খৰচা কিমান হয় যিমান উৎপাদিত হয় টুৱাইচ এক্স প্লাছ 3 হ'ব সেই যিমানটা উৎপাদন হয় এক্সট্ৰা উৎপাদন হয় তাৰ দুগুণতকৈ সো এক্সৰ দুগুণ কিমান হ'ব টুৱাইচ এক্স তাতকৈ 3 টকা বেছি হয় সো 3 ৰুপিজ বেছি হয় মানে তেওঁৰ পাৰ পটাৰী কষ্টিং কিমান হয় পাৰ পটাৰী কষ্টিং কিমান হয় টুৱাইচ এক্স প্লাছ 3 হয় এজ পাৰ কুৱেশ্যন সো কুৱেশ্যনৰ লেংগুৱেজটোক মই জাষ্ট খালি মেথমেটিকেল এক্সপ্ৰেছনত কি কৰিছোঁ মেথমেটিকেল এক্সপ্ৰেছনলৈ কনভাৰ্ট কৰিছোঁ পৰিৱৰ্তন কৰিছোঁ অন্য একো কৰা নাই ঠিক আছে এতিয়া কেছটো হ'ল সো সেই বিশেষ দিনটোত তেওঁ মুঠ উৎপাদনৰ ব্যয় কিমান হৈ গ'ল 90 ৰুপিজ যিদিনাখনৰ কথা কৈ আছে সেইদিনাখন তেওঁ টোটেল কিমান খৰচা হৈ গ'ল 90 ৰুপিজ খৰচা হ'ল এতিয়া 90 ৰুপিজ খৰচা মানে কি তেওঁ পট কেইটা বনালে এক্সট্ৰা বনালে আৰু প্ৰতিটো পটত কিমান খৰচা পৰিলে টুৱাইচ এক্স প্লাছ 3 যদি তেওঁ এটা পটত টুৱাইচ এক্স প্লাছ 3 খৰচা হয় ঠিক আছে টুৱাইচ এক্স প্লাছ 3 ৰুপিজ যদি খৰচা হয় তেনেকুৱা তেওঁ এক্সট্ৰা পট বনালে তো ইমান খৰচা হ'ব আৰু সেইটো কিমানৰ হৈছে 90 টকাৰ ইকুৱেল হৈছে ওকে 90 তেওঁ সেই দিনটো 90 ৰুপিজ খৰচা হ'ল এতিয়া কথাটো হ'ল নেক্সট আমি এটা কৈছে যে আমাক কি কৈছে আমাক কুৱেশ্যনটোত কৈছে উৎপাদিত মাটিৰ বাচনৰ সংখ্যা মানে এক্সটো উলিয়াব লাগিব আৰু প্ৰতিটো বাচনৰ ব্যয় যেটো আমাৰ পটাৰী কষ্টিং টুৱাইচ এক্স প্লাছ 3 তেতিয়া আমি উলিয়াব পাৰিম যদি আমাৰ এক্সৰ ভ্যালুটো জানো আমি দুইটা আমাৰ ওলাই যাব তো তেতিয়াহ'লে আমি মাল্টিপ্লাই কৰিলে কি হ'ব টুৱাইচ এক্স স্কোৱাৰ প্লাছ 3x ইকুৱেল টু 90 সো এইটো
90 টো যদি মই লেফট হ্যান্ড সাইডে লৈ আহো কি হ'ব টুৱাইছ এক্স স্কোৱাৰ প্লাছ 3x মাইনাছ অফ 90 ইকুৱেল টু 0 সো তেতিয়াহ'লে মোৰ মাল্টিপ্লাই কৰিলে কিমান ওলাব লাগে 180 ওলাব লাগে আৰু প্লাছ মাইনাছ কৰিলে মোৰ কিমান ওলাব লাগে 3 ওলাব লাগে সো এনেকুৱা কি না দুটা নাম্বাৰ আছে যি দুটা মাল্টিপ্লাই কৰিলে 180 ওলায় আৰু প্লাছ মাইনাছ কৰিলে 3 ওলায় ঠিক আছে সো কি নাম্বাৰ হ'ব পাৰে ওকে কি নাম্বাৰ হ'ব পাৰে তো আমি এনে ভাবিব লাগিব যে 15 আৰু 12 হ'ব কাৰণ 15 পৰা 12 গ'লে কি থাকে 3 থাকে আৰু 15 আৰু 12 মাল্টিপ্লাই কৰিলে কিমান হয় 180 হয় ঠিক আছে সো মোৰ আনসাৰ আহি গ'ল এতিয়া x ৰ ভ্যালু ওলাই যাব সো এটো মই কি লিখিব পাৰো প্লাস 15x minus 12x minus 90 equal to 0 এটা ফার্স্ট দুটাৰ পৰা মই কি কমন ল'ব পাৰিম ফার্স্ট দুটাৰ পৰা মই অনলি x যদি কমন লওঁ ঠিক আছে x যদি কমন লওঁ তেতিয়াহ'লে কি থাকিব ইয়াতে থাকিব মোৰ টুৱাইছ x প্লাস 15 ওকে আৰু ইটোৰ পৰা যদি মই মাইনাস 12 লওঁ 12 ল'ব নোৱাৰিম ঠিক আছে 12 ল'ব নোৱাৰিম মই যদি কি কমন লওঁ 6 মাইনাস 6 কমন লওঁ তেতিয়াহ'লে মোৰ কি হ'ব ইয়াতে থাকিব টুৱাইছ x প্লাস 15 equal to 0 ওকে সো তাৰ পৰা মই কি পাম টুৱাইছ x প্লাস 15 multiplied by x minus 6 equal to 0 সো ইয়াৰ পৰা মই এটা x equal to কিমান পাম minus 15 by 2 যেটো মোৰ ভ্যালিড নহব কাৰণ পটাৰী x টো কি ধৰিছিলো নাম্বাৰ অফ পটাৰী সো পটাৰী কেতিয়াবা নেগেটিভত প্ৰডিউস কৰিব পাৰে নেকি এটো অসম্ভৱ কথা নেক্সট টু ইম্পসিবল সো এটো ভ্যালিড নহয় নট ভ্যালিড প্ৰযোজ্য নহব এটো সলিউশন মোৰ কি হ'ব প্ৰযোজ্য নহব গতিকে মোৰ x equal to কি হ'ব 6 তো সেই দিনটোত মানুহজনে কেটা পটাৰী ওৱান ডেট কেটা পটাৰী বনাইছিলে 6টা পটাৰী বনাইছিলে আৰু তেতিয়াহ'লে পাৰ পটাৰী কস্টিং কিমান টুৱাইছ x প্লাস 3 সো 2 into 6 plus 3 মানে 12 plus 3 equal to 15 rupees ঠিক আছে পাৰ পটাৰী কস্টিং কিমান পাৰ পটাৰী কস্টিং এটা 15 টকাকে খৰচ হৈছিলে ঠিক আছে এটা পটাৰী এটা মাটিৰ বাচন বনাওতে তেওঁ 15 টকা খৰচ হৈছিলে আৰু তেওঁ কেটা মাটিৰ বাচন বনাইছিলে হেনা 6টা মাটিৰ বাচন বনাইছিলে ঠিক আছে 6টা মাটিৰ বাচন বনাইছিলে পটাৰী কেটা বনাইছিলে 6টা বনাইছিলে তো আমাৰ আনসাৰটো কোৱেশ্চনটোত হেতুৱে সুধিছিলে যে তেওঁ নাম্বাৰ অফ পটাৰী প্ৰডিউসড 6টা আৰু পাৰ পটাৰী কস্টিং কিমান 15 rupees সো এটো আছিল এই কোৱেশ্চনটোৰ আনসাৰ ওকে সো আশা কৰো তোমালোকে এটো বুজি পালা কোনো কনফিউজন নাই ওকে ঠিক আছে তো এইখিনি আছিল 4.2 তোমালোকৰ যেটো এক্সাৰসাইজ আছে বুকত সো ইয়াৰ প্ৰবলেম খিনি এইখিনি ঠিক আছে যদি আশা কৰো সেশনটো ভাল লাগিলে তোমালোকে সব বুজি পালা ঠিক আছে আৰু যদি কিবা বুজি পোৱা নাই তেতিয়াহলে আমাৰ টেলিগ্ৰাম চেনেলটো জয়েন কৰি লবা ঠিক আছে টেলিগ্ৰাম চেনেলৰ লিংক এটো দিয়া আছে টেলিগ্ৰামটো ডাউনলোড কৰি লবা ইয়াতে তোমালোক জয়েন কৰি লবা তাতে তোমালোকে তোমালোকৰ ডাউট বিলাক মোক সুধিব পাৰিবা ওকে আৰু মই পাৰ্সোনালি তোমালোকৰ ডাউট বিলাকৰ ৰিপ্লাই কৰিম ঠিক আছে আৰু এই ক্লাছটো কেনেকুৱা লাগিলে ভাল লাগিলে নে বেয়া লাগিলে কমেন্ট কৰি জনাবা ঠিক আছে আৰু সেশনটো যদি ভাল লাগিলে তেতিয়াহলে লাইক এন্ড শেয়াৰ কৰি দিবা তোমালোকৰ যিমান বিলাক ফ্ৰেন্ডছ আছে জনে জনে সোৱা নাই বা আশা কৰো চাই ভাল পাব ঠিক আছে বহুত ইজিকে তোমালোকৰ প্ৰবলেমবোৰ কৰাই দিছো আৰু আমাৰ এটা ফেসবুক পেজ স্ক্ৰিনত দেখা পাইছা ফেসবুকতো আমি আছো তো ফেসবুকতো তোমালোকে আমাক ফলো কৰিব পাৰিবা জয়েন কৰিব পাৰিবা আৰু তোমালোকে তোমালোকৰ ডাউট বিলাক ফেসবুকতো আমাক সুধিব পাৰিবা ঠিক আছে যদি এই সেশনটো ভাল লাগিলে তোমালোকৰ ফ্ৰেন্ডছ বিলাকৰ মাজত লাইক এন্ড শেয়াৰ কৰি দিবা আৰু চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে সাবস্ক্ৰাইব কৰি লবা আৰু এনেকুৱা ধৰণৰ ভিডিও আমি দি থাকিম সো quadratic equationৰ আৰু যিখিনি এক্সাৰসাইজ আছে আমি নেক্সট ভিডিও পাৰ্টত কন্টিনিউ কৰিম ঠিক আছে সো 4.2 লৈকে আমাৰ খতম সো 4.2 আপ টু 4.2 আমাৰ খতম তাৰ পিছত আমি এক্সাৰসাইজ খতম হোৱাৰ পিছত আমি কি কৰিম নেক্সট যিবিলাক আমাৰ প্ৰবলেম আছে যিবিলাক প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন হওক বা বেলেগ যিবিলাক কোৱেশ্চন আছে সো সেই কোৱেশ্চনখিনি আমি আলোচনা কৰিম ঠিক আছে ওকে সো টিল দেন বাই বাই লাভ ইউ অল নেক্সট ভিডিওত আকৌ লগ পাম সো বাই বাই